যাওঁতে মানে কি কৰিলে একদম Okay, good evening and salam namaste. Welcome back to my channel Assamese gopsop. So আজি যাব লালো এতিয়া মানে যোৱাকালি ভিডিঅ'টো নবনালো কাৰণ এই অলপ কাম কিছুমান আছিলে সেইবিলাক কাম কৰি ললো কাম কৰি মানে আজি যাম মানে আপোনাৰ ইয়াৰ পৰা লখিমপুৰ গুৱাহাটীৰ পৰা লখিমপুৰ লাচিত এক্সপ্ৰেছ এখন চলে আপোনাৰ 8টা বজাত পল্টন বজাৰ পৰা আহে কামাখ্যা পাই 8:30 এইখনে যাব আপোনাৰ চ' এইখনে যাব আপোনাৰ মুকম চেলেক্ট জোনাইলৈকে তো এতিয়া যাম এইফালে আমি পালোঁ মামীক লগ পাই গ'লোঁ মামী আজি মন চন বেয়া কেলে গা বেয়া মানে ছোৱালীক আনিছিলে নি যিমানে নহওক এটা দুখৰ দিনৰ সময় এৰি থৈ আহিছোঁ তো মা মই আৰু মামী আছোঁ বাকী মাহীহঁত আহি আছে কিন্তু হেৰালে এইফালে আগত গুচি গ'ল নেকি ক'ৰবাত ফোন কৰিব লাগিব ফোন কৰি লগ পাম এতিয়া আমাৰ চিট আছে S8ত যাব লাগিব S8ত টিকট কেইটা আছে 3টা সেইটো নহয় এইটো মোৰ সেইটো নহয় তেহেঁতৰ 29 এইটো 29 30 32 সেইটো মাজত হ'ব ভাল সেইটো আমাৰ 3টা এজনটো আছে মাহীহঁত হা আৱাজটো আহিছে নাজানো আমি S8 দিছে বোলা S8 S1তে বহিব লগা হ'ল আপুনি ক'ৰবাত দৌৰি আহিলেগৈ সেইখিনিতে আছিলে নি S1 কিমান আছিলে 42 43 44 আগলৈ বোলো 42 43 মাজৰটোৰ ওপৰটোৱে তাৰপিছত 45 46 ওপৰটো 46 তলটো 44 যাওঁতে মানে কি কৰিলে একদম খানা খোৱাব লাগে আৰু তাইক মই যে তই এইফালে যাবি এইফালে জানে জানিলেও তাৰমানে এই ভিতৰে আহি পাই নেটৱৰ্ক নাই কি হ'ল সেইটো নকওঁ কেলে কোনটো দবাত উঠিলি সেইটো সুধিছোঁ কি ক'লে নাই মই বেগটো থৈ পেচাব কৰিবলৈ কৈছোঁ হেৰি দেখিছে ন মই মোবাইলটো লৈ গৈছোঁ নহয় বোলো কোনটো দবাত উঠিলে নহয় একো নকয় আলটু ফাল্টু বকি আছে যে উঠিলে কোনোবা এটাত কিন্তু নকয় হৈ লাগে ये बड़ी अच्छी बात कही है মই ভিতৰে আহি যাব পাৰিব নহয় তাকেতো সেইটোহে সুধিছোঁ কোনটো দবাত উঠিলে নাই তহঁতিও ভাল দৰকাৰী দেই এই তাতে আছিলে বাথৰুম গৈছিলে আছে এই বেলেগ আমাৰ মানে এগাল আহিছিলে 46 এই আছে 47 48 বাথৰুম গৈছিলে হেৰি কৈছে লাগি গ'ল 48 কোন আছে 48 ইমান হেৰি হৈছে কি এই বালা আপোনাৰ ক'ত কামাখ্যা পাৰ হয় এতিয়া আপোনাৰ ৰঙীয়া ৰখাব দৰা এখন জপাই দিব খাব মাৰি মানুহ খালি আমাৰ লগতহে মানুহ আছে ক'ত গ'ল এইফালে হা এখন বেয়া এখন নাহে নাহে
নাই এইটো চিটটো লগাই দিওঁ তই তলতে শুই হা তলতে শুই চিটটো লগাই দিওঁ এনেকৈ ৰাণী খবৰ ল'লোঁ ৰাণী হেৰাইছিলে পানী বটল পানী মানুহৰ কাৰণে একো পানী মৰ্ণিং মাহী নুঠে নেকি মই উঠিলোঁ 10 মিনিট মানে আছেগৈ চাগে নে কিমান দিয়ে দাদা লখিমপুৰলৈ কিমান টাইম আছে পাবগৈ আৰু আপুনি ৰাতিপুৱাও এইটো ডিউটি কৰি আছেনে এতিয়া মৰ্ণিং উঠিছেহে অঁ নাপালে মানে কোনেও নাপালে ময়ো নাপালোঁৱে গমেই নাপালোঁ টাইমটো মোৰ বেয়া টাইম বেছি হ'লেও কম নহয় কি কৰিব এতিয়া তাত থাকিব এই পকেটত আছে ষ্টেচনৰ পৰা গাড়ীলৈ বহুত দূৰ নালাগে লখিমপুৰ পৰা চিধা গা পাটো ধুই আৰু স্কুল যামি এসোপা তালিটো পেলাই স্কুললৈ লৈ আহিব লাগিব হেল্ল' অঁ এই নামিছোঁ আছে লখিমপুৰ পাই গেলো মায়ে থাকে S1 নহয় আগতহে আছে আপোনাৰ কোনোবা আহিবনে এইবাৰ হেৰিত যাব অঁ ইয়াতে মই পাহৰি আছোঁ ৰখাবলৈ মানে সেইটো দে আকৌ দেখি আছোঁ টমটম নে এইফালে নালাগে ক'ত নালাগে আপুনি টোপনিতে আছে নি হা আপুনি টোপনিতে আছে নেকি এতিয়া 4:30 হ'ল 4:30 পাইছোঁহি দুলুহাই আগত আছে এটা আগতহে অঁ এইটো পাছত ধৰিব নোৱাৰি পাছত তাত আহি মেলি ইয়াত আপোনাৰ 4:30 পাই গ'লোহি 4:15 সেই মানুহ এজনী মানুহজনী মানে গুচি আহিলে সামৰি নামিব লাগে ইয়ালৈ গুচি আহিলে টোপনি মানে 4:30 বজাত বেছিকৈ টোপনি আহে ন আমিও সাৰ নাপালোঁ মই সাৰ পালা উঠাই দিলোঁ হ'ব কিন্তু মোক আজি চিঞৰ কৰি থকা শুনিহে গম পাইছোঁ কি হ'ল উঠি চালোঁ তাৰপৰা দেখিলোঁ মানুহজনী পাৰ হৈ আহিল মই ভাবিলোঁ লখিমপুৰ পালোহি নেকি তাৰপৰা চালোঁ মেপত চাওঁতে গম পাইছোঁ আমি নকয় কিমানকৈ কেইজন আমি 1 2 3 4 কিমানজন এতিয়া
চাৰিজন হা কিমানকৈ কেইটা ভিতৰত এটা 50 টকা কিমান দূৰ যাম আপুনি কিহত আপুনি ক'ত ইয়াত ভাড়া মাৰে নে বাহিৰত পৰা মাৰে আপুনি ক'ত মাৰে তেতিয়াহ'লে নগাঁও ক'ত হয় তেতিয়াহ'লে কিমান টকা ভাড়া হয় 30 টকাটো বেছি দিছে ৰাতি জানো কেইটা 4টা 20 হ'লচোন ব'লো 30 টকা বেছি দিছোঁ ন আগতে 10 টকা দিলোঁ হয় তেতিয়াহ'লে 30 টকা দিছোঁ বুলি কৈছোঁ এটা মানুহ কি হ'ল গুচি আহিলে এখন যাব ইয়াত নাই নি ইয়াত আছোঁ নহয় নগাঁও নাম ৰেলগেট মেডিকেল চাপতে ৰেলগেট ওচৰতে মানে ওচৰতে ন আহক কিমান কিমানকৈ দিব হ'ব আহক অ' মাহী আপুনি আহি যাব নি আপুনি নামি দিব তাত আহক তাত ফোন কৰি লওক আৰু 4টা আছে দেই এইফালে হওক বিশ টকা সিহঁতে লৈ গ'লগৈ এতিয়া আহিব হ'ব বেলেগৰ লগিয়া বেছিও নুখুজো আপোনাক তেতিয়াবা এতিয়াহে দেখিছোঁ চোন আপুনি সেই ৰাণীমামে থাকে খোজকাঢ়ি ইয়াৰ উঠিলক ৰাণীমামী এপালে বন্ধ কৰি থৈছে খোজকাঢ়ি গ'লগৈ চোন ৰখাই দিয়ক ইয়াত পাৰ্টি 5টামান নামিলে চব ঘৰ পালোহি আৰু মামী দুটা তাত ভণ্টি উঠিলে চব